প্রিয়া ও প্রিয়া তুমি ওলাই দেখা দিয়া, যাব ন আরো প্রিয়া মই তুমি ভিতরলৈ নিয়া, প্রিয়া ও প্রিয়া তুমি ওলাই দেখা দিয়া। নমস্কাৰ বন্ধু বান্ধৱীসকল, এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মই আছোঁ অসমৰ নাগাৰানাম জগতৰ এগৰাকী শিল্পী, সকলোৰে চিনাকি নাগাৰানামৰ যিয়ে সুৰ দিয়ে, লগতে এটি সুন্দৰ কণ্ঠৰ অধিকাৰী, আমাৰ সকলোৰে মৰমৰ গৌতম দত্তৰ বাসগৃহত। আৰু আজি তেখেতৰ সৈতে তেখেতৰ নাগাৰানামৰ যি সাংস্কৃতিক পৰিক্ৰমা, সেই পৰিক্ৰমাৰ বিষয়ে কিছু জানিবলৈ ইচ্ছা কৰিম। লগতে তেখেতৰ মুখত সুন্দৰ কণ্ঠৰ গীত আমি আপোনালোকক শুনাবলৈ চেষ্টা কৰিম। গতিকে আহক, তেখেতসকলক তেওঁৰ সৈতে আজিৰ বাৰ্তালাপ আৰম্ভ কৰোঁ। এয়া আমাৰ মাজত গৌতম দত্ত ডাঙৰীয়া, নমস্কাৰ। আপোনাক মোৰ চেনেললৈ আদৰণি জনাইছোঁ। ধন্যবাদ। প্ৰথমে আপোনাৰ চিনাকিটো সম্পূৰ্ণকৈ দিয়কচোন। নমস্কাৰ, মই শ্ৰী গৌতম দত্ত। মোৰ গাঁৱৰ নাম জাজিকোনা, ডাকঘৰ মধুকুচি, থানা ৰঙীয়া, জিলা কামৰূপ, অসম। এইখিনি মোৰ ক্ষুদ্ৰ পৰিচয়। সুন্দৰ। এতিয়া আপুনি আমাৰ দৰ্শক ৰাইজক জনাওকচোন, আপুনি নাগাৰানামৰ সৈতে কেনেদৰে কেতিয়াৰ পৰা জড়িত হ'ল? নাগাৰানাম বুলি কওঁতে মোৰ নাগাৰানামৰ লগত মই সৰুৰ পৰা জড়িত আছিলোঁ। আমাৰ নিজৰ ককাইদেউ, তেওঁ পাঠক আছিল। পাঠক আছিল যদিও তেনেকুৱা ইমান জনাজাত পাঠক নাছিল, নাম গাইছিল। তেওঁৰ লগত মই গৈছিলোঁ। পিছত গৈ আমি যোনবাই বিহু দল সকলোৱে জানে হচাং, তাত বিহু দলত জড়িত হ'লোঁ। তাত যোনবাই বিহু দলৰ মূল গায়ক হিচাপে ভৱেন কলিতা আছিল। আচ্ছা। পিছত আমি লগ হৈ তেওঁক পাঠক হ'বলৈ অনুৰোধ জনালোঁ। আচ্ছা। আৰু আমাৰ আহ্বান মৰ্মে তেওঁ পাঠক হ'ল। আৰু ভৱেন কলিতাৰ লগত বৰ্তমানলৈ মই জড়িত হৈ আছোঁ, তেওঁৰ নাম আৰম্ভ কৰা দিনৰ পৰা এনেকৈ জড়িত হ'লোঁ। ধন্যবাদ। এতিয়া আহোঁ আন এটি বিষয়লৈ, সেইটো হৈছে নাগাৰানামৰ সুৰ। হয়, আমাৰ সকলো কিছুমান মানে কি, আমাৰ যিবিলাকে নাম অভিযোজনা কৰে, তেওঁলোকৰ কিছুমানে নিজে সুৰ দিয়ে, আৰু কিছুমান ক্ষেত্ৰত আমাৰ কি হয়, অন্য মানুহে সুৰ দিয়ে নাগাৰানামৰ সৈতে জড়িত। গতিকে তেওঁলোকৰ ভিতৰত অন্যতম আপুনি। গতিকে এতিয়া আপুনি কওকচোন যে নাগাৰানামৰ সুৰ আপুনি কেতিয়াৰ পৰা কেনেকৈ দিয়া আৰম্ভ কৰিলে? প্ৰথমতে কওঁ, মই অন্যতম বুলি মই নিজকে নাভাবোঁ। আচ্ছা। মই চেষ্টা কৰি আছোঁ। সূৰ্যাৰ ক্ষেত্ৰত, প্ৰথম সূৰ্যাৰ ক্ষেত্ৰত হ'ল, ভৱেন কলিতাই যেতিয়া নাম আৰম্ভ কৰে, তেতিয়া প্ৰায় পাঁচ বছৰমান গোৱা নাম গোৱাৰ পাছত লোচৰ মহন কাকতিদেৱৰ পৰা এটি নাম অনা হৈছিল। সেই নামটো আমি এতিয়াও গাওঁ, সুদমনৰ জন্ম বুলি। আচ্ছা। সেই নামটি প্ৰথমে মোক এই ক্ষেত্ৰত উমেশ ডেকা বুলি, ভৱেন কলিতাৰ খুৰাক, চিন্তা নাগৰু, বৰ্তমান আমাৰ পঞ্চায়তৰ কাউঞ্চিলাৰ, সকলোৱে চিনি পায়, সকলোৱে চিনি পায়। গতিকে তেওঁ মোক অনুপ্ৰেৰণা দিছিল যে তুমি নামটো পাৰিলে কিবা কানি কৰা, অলপমান অলপ কৰিলে ভাল লগা হৈছে। তেনেকৈ মই আৰম্ভ কৰিলোঁ। প্ৰথম মোৰ সেইটো নামতে মই প্ৰথম সুৰ কৰিলোঁ। তাৰপিছত পৰ্যায়ক্ৰমে মুনীন্দ্ৰ কলিতাৰ পৰা ভৱেন কলিতাই বিভিন্ন নাম আনিছে, যেনে ধৰক দশৰথ পূৰ্বজন্ম, নাৰদ ত্যাগ পৰীক্ষা, দুশলবধ, নাৰদ ত্যাগ পৰীক্ষাটো ক'লোঁ, তাৰপিছত দীৰ্ঘক্ষেত্ৰ পূৰ্বজন্ম, সতী ৰত্নাৱতী, ভিক্ষাৰী নাৰদ, শেহতীয়াভাৱে চন্দন গছৰ জন্ম মই কৰি আছোঁ। এইখিনি মোৰ দানচন্দ্ৰ বিপ্ৰ আছে তাৰ মাজত, এইখিনি মই কৰি আছোঁ। ঠিক আছে, বঢ়িয়া। এতিয়া আপোনালোকৰ আৰু এটা প্ৰশ্ন হৈছে, মোৰ প্ৰশ্নটি হৈছে এনেকুৱা যে, ভৱেন চন্দ্ৰ, আমাৰ যি ভৱেন চন্দ্ৰ কলিতা আছে, তেওঁৰ নাগাৰানামৰ যিহেতু আপুনি সুৰ দিয়ে নামসমূহৰ, তাৰ উপৰি অন্য পাঠকৰ আপুনি নাগাৰানামৰ সুৰ দিয়ে নেকি? এইটো ক্ষেত্ৰত মই ক'ব লাগিব, তেনেকৈ মই সুৰ দিয়া নাছিলোঁ। কিন্তু যোৱা দুটা বছৰৰ পৰা এনেকুৱা হৈছে, কেইজনমান পাঠকে মোক দিছে দুটামান নাম। আচ্ছা। ৰিচেণ্টলি মই বৰষাৰাণী দাসক হালগাঁও, তেওঁক এটি নাম দিছোঁ মই, তেওঁ গংগাৰ অভিশাপ বুলি। আচলতে অৰিজিনৰ দৰ্পচূৰ্ণ হয় নামটো। আচ্ছা। যিকোনো যিয়ে নহওক, সেই নামটো মই সুৰ কৰি ৰিচেণ্টলি দিছোঁ। আৰু মই বৰ্তমান তৰুণ কাকতি দেৱৰ নাম, এটি সুন্দৰ নাম, এটি সুন্দৰ পুৰাণৰ আখ্যা কাহিনী এটা মই সুৰ কৰি আছোঁ, সুৰ কৰি আছোঁ। ইতিমধ্যে হৈছে সমাপ্ত, মই তেওঁক কোনোবা দিনা দিব যাম। ইয়াৰ উপৰিও আৰু এজনী ছোৱালী ডিমুৰ, হেমিল্টন ডেকাৰ পৰা এটি নাম আনিছে, সেই নামটো তেওঁ মোক দিছে সুৰ কৰিব।
এইটো মই ভাদৰ প্ৰথম সপ্তাহত দিম বুলি কৈছোঁ ঠিক তেনেকুৱা আৰু বেলেগ তেনেকুৱা কৰা নাই মই এইখিনিও কৰিছোঁ সুন্দৰ সুন্দৰ এতিয়া কথাৰ মাজতে আমি বা আমাৰ দৰ্শকেও বিচাৰিব যে আপুনি যিহেতু নাগা নামৰ সুৰ দিয়ে গতিকে এটি যদি আমি আপোনাৰ কণ্ঠত নাগা নামৰ দিহা নুশুনো তেতিয়াহ'লে কথাটো বেয়া হয় বা ভাল দেখা নহয় ৰাইজেও মানে দুখ প্ৰকাশ কৰিবলৈ এটা শুনিবলৈ নাপালোঁ গতিকে আপুনি এটা নতুন যি আপুনি নাগা নাম সুৰ কৰি আছে তাৰে এটি দিহা যদি ভাল লগা দিহা শুনে দিয়ে নিশ্চয় আমাৰ দৰ্শকে ভাল পাব হয় নিশ্চয় মই চেষ্টা কৰিছোঁ আচ্ছা মই বৰ্তমান কৰি আছোঁ চন্দন গছৰ জন্ম আচ্ছা এই চন্দন গছৰ জন্ম নামটিত এজন বিপ্ৰ বিপ্ৰ খুব দুখীয়া আছিল নিশা বিপ্ৰজন কিবা মানে অলপ বেমাৰ লাগি তেওঁ মৰি যায় যেতিয়া মৰে তেতিয়া তেওঁৰ পত্নীয়ে কান্দে কান্দে স্বামী মোৰ কলৈ গুচি গলা তুমি স্বামী মোৰ মোক অকল সৰেৰি এইখিনি মই সদ্যহতে কৰিছোঁ ইয়াৰ পথখিনি আছে বাৰু জানক চেষ্টা কৰিছোঁ আপোনালোকে আশীৰ্বাদ কৰিব ৰাইজৰ আশীৰ্বাদ আছে এতিয়া আন এটি বিষয়লৈ আহিছোঁ আমি যিহেতু আমি জানো যে আমি বিভিন্ন ঠাইত আপোনাৰ কণ্ঠৰ আমি গীত শুনিছোঁ গতিকে আপুনি আমাৰ দৰ্শকক জনাব লাগে যে আপুনি গানৰ লগত কিদৰে জড়িত হ'ল গানৰ লগত জড়িত মানে আচলতে মই স্কুলীয়া যেতিয়া মই স্কুলীয়া জীৱনৰ পৰা মই গানৰ লগত জড়িত হৈছোঁ তেনেকুৱা মই মঞ্চশিল্পীও নহয় ঠিক এতিয়া আমি আমি গাঁৱলীয়া ভাষাত ক'ব গ'লে মই বাথৰুম শিল্পী আচ্ছা গতিকে তেনেকুৱাই মই দুই এখন সৰু সুৰা মানে প্ৰগ্ৰেম কৰোঁ বা দুই ঠাইত গীত গাওঁ তেনেকৈ চলি আছোঁ মই তেনেকুৱা মই কণ্ঠশিল্পী বুলি মই নিজকে নাভাবোঁ এইখিনি আপুনি যিহেতু বিভিন্ন ঠাইত গীত গাই আহিছে গতিকে আমি আপোনাৰ কণ্ঠত এটি সুন্দৰ গীত যদি নুশুনো বেয়া কথা হ'ব গতিকে আপুনি ভাল লগা এটি গীতৰ এটা কলি গাই দিয়কচোন নিশ্চয় মই আমাৰ জনশিল্পী গণশিল্পী মহেন্দ্ৰ হাজৰিকা দেৱৰ এটি গীত গাবলৈ চেষ্টা কৰিছোঁ আচ্ছা ভুললে ক্ষমা কৰিব কথাৰ চন্দেৰে লিখা হোৱা নাই মোৰ এই কবিতা মোৰ এই কবিতা প্ৰাণৰ ভাষাৰে লিখা হৈ গ'ল প্ৰাণৰ ভাষাৰে লিখা হৈ গ'ল হে তুমিও চাগে বুজানাই তুমিও চাগে বুজানাই মজা অতি সুন মানে মোৰো এই গীতটি অতিকে প্ৰিয় মাজে মাজে ময়ো আওৰাওঁ এতিয়া লাহে লাহে আমাৰ অনুষ্ঠানৰ শেষৰ পিনে আহিছোঁ যিহেতু বতৰো বেয়া গতিকে ভৱিষ্যত কিবা পৰিকল্পনা আপোনাৰ আছে নেকি পৰিকল্পনা বুলি ক'লে মোৰ তেনেকুৱা পৰিকল্পনাটো বহুতেই থাকে মানুহৰ জীৱনত পৰিকল্পনাৰ অন্ত নাই গতিকে মই পৰিকল্পনা হিচাপত মই এইটোৱে পৰিকল্পনা যাতে মোক মই যাতে মানুহৰ মাজত সদায় আদৰ পাওঁ বা মৰম পাওঁ মৰম পাই মই আপোনালোকৰ মাজত যাতে সমাজৰ লগত মই মিলি জুলি থাকিব পাৰোঁ সেইটো মোৰ পৰিকল্পনা বেলেগ মোৰ অন্য পৰিকল্পনা মোক কোনো ধন টকা পইচাৰ প্ৰয়োজন নাই মোৰ একমাত্ৰ পৰিকল্পনা হ'ল মই ৰাইজৰ মাজত থাকিব লাগে ৰাইজৰ আশীৰ্বাদ লাগে ৰাইজে লাগে মোক আচ্ছা আচ্ছা এইখিনি মোৰ ধন্যবাদ ভাল লাগিল আপোনাৰ সৈতে এইখিনি সময় থাকি আপোনাৰ যি আপোনাৰ সপোন আছে এটা সুন্দৰ ভৱিষ্যতৰ পৰিকল্পনা আছে সেই পৰিকল্পনাসমূহ আপোনাৰ সাৰ্থক হওক আপোনাৰ নাগা নামৰ যি আপোনাৰ সুৰ বা আপোনাৰ যি সংগীতৰ যি পৰিক্ৰমা সেই পৰিক্ৰমাটো ভৱিষ্যতেও সুন্দৰভাৱে জীয়াই থাকক ধন্যবাদ এইখিনি আমি কামনা কৰি আজিৰ অনুষ্ঠানটো ইমানতে সামৰিছোঁ ধন্যবাদ ৰাইজক আমি ৰাইজকো ধন্যবাদ জনাইছোঁ লগতে পিংকু কলিতা পি জে ক্ৰিয়েশ্যনৰ স্বত্বাধিকাৰী পিংকু কলিতাক ধন্যবাদ জনাইছোঁ লগতে ৰাইজক অনুৰোধ জনাইছোঁ আপোনালোকে পিংকু কলিতাৰ এই পি জে ক্ৰিয়েশ্যন নামৰ ইউটিউব চেনেলটো চাবস্ক্ৰাইব কৰক লগতে পিংকু কলিতাক আগবাঢ়ি যোৱাত সহায় কৰক ধন্যবাদ ধন্যবাদ